नमस्कार मैं मुन्मिया मोर आन एटी भिडिओले स्वागत आशा करिछो निश्चय सकलो भाले आछे आरो भाले कुशले थाकक सदाय ताके कामना करो आरो आपोनालोके आशीर्वाद करिब मोर लगते मोर परियालटो जाते भाले कुशले थाके आरो आजि एटा रेसिपी शेयर करिबोले लैछो आपोनालोकर माजलै आजि जेहेतु दुपरिया हाजत बनाम भाबिलो अकनमान शेयर करि दिउ সকলোৱে হয়তো হেতু ৰেচিপি না জানিব পাৰে কিছমানে জানিব পাৰে মই ভাবিছো মই যেহেতু বনাম অলপ হেলদি কৈ আপোনালোকৰ লগত শেয়ার কৰি দিও সুবিধা হ'ব যে সকলোৱে না জানে আৰু ডিম আমি সকলোৱে খাও নহয় জানো অকণমান ডিমটো মই হেলদি কৈ বনাম বুলি ভাবিছো হেপাপে ভাবিলো আজি ভিডিওটো ষ্টার্ট কৰো আৰু আপোনালোকৰ লগত শেয়ার কৰি দিও অকণমান আৰু এতিয়া মই বেছি দেৰি নকৰো এতিয়া মই যাও কিচেনলৈ আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ হেকলকে চাব বুলি মই আশা ৰাখিলো তেতিয়া হলে বলক এইখিনি মই আজি ৰেচিপিটোৰ বাবে বকলি লছো আৰু বকলিখিনি মই ভালদৰে কাটি ললো আপোনালোকে বকলিটো কি কৰিব প্ৰথম আপোনালোকে এটা পাত্ৰত পানী লব আৰু পানী লৈ বকলিটো ভিজাই ৰাখিব অলপ দেৰি কাৰণে কাৰণ বকলিৰ ভিতৰত অকণমানি আপোনালোকে জানে না জানে না জানো অকণমানি পোক থাকে মই দেখা পাওঁ কিন্তু পোকবিলাক এনেকৈ এই ঠাৰিডালত ধৰক ধুনীয়াকৈ লাগি থাকে কিবা জাল জাল লগা নিচিনা দেখিলে আপোনালোকে গম পাব কেনেদৰে থাকে আৰু মই এই ৰেচিপিটো বনাম ডিম দি আৰু কেনেদৰে বনাও আপোনালোকে চাই যাওক ভিডিঅটো হেখলৈকে ভাবিলো মই আজি যেহেতু দুপৰীয়া হাজত বনাও অকণমান শ্বেয়াৰ কৰি দিওঁ আপোনালোকৰ লগত আৰু মই এখন কেৰাহী পাতি ললো ইয়াতে দি দিছো মই মিঠাতেল এতিয়া মোৰ তেলখিনি গৰম হৈ গল আৰু মই ইয়াতে দি দিম পিয়াজ আৰু মই ইয়াতে দি দিছো নিমখ অলপমান হালধি দিছো আৰু এইখিনি মই এতিয়া ভালদৰে এনেকৈ লৰাই থাকিম যেতিয়ালৈকে ব্ৰাউন কালাৰ নহয় এতিয়া মই ইয়াতে বিলাহীখিনি এড কৰি দিম মই কাটি ৰাখিছিলোঁ আৰু এতিয়া মই ইয়াতে বিলাহীখিনি দি দিলোঁ আৰু এতিয়া অলপ সময়ৰ বাবে ঢাকনখন লগাই গেছটো কমাই ৰাখিম মোৰ বিলাহীখিনি ধুনীয়াকৈ গলিবলৈ ষ্টাৰ্ট কৰিছে আৰু এতিয়া যিহেতু বিলাহী ছিজন ধুনীয়াকৈ গল খাই যায় এয়া যেতিয়া বিলাহী ছিজন নহয় তেতিয়া বিলাহীবিলাক কিবা টান টান হৈ থাকে টাইমো লাগে সিজিবলৈ আৰু নিসিজে বহুত সিজালেও নিসিজে তেনেকুৱা ধৰণৰ এতিয়া দেখিছে এইখিনি সুন্দৰকৈ সিজি গৈছে মই এতিয়া ইয়াতে এড কৰিম বকলিখিনি মই এতিয়া কাটি ৰখা বকলিখিনি দি দিলোঁ আৰু এইখিনি ভালদৰে লৰাই ঢাকন মাৰি মই পাঁচ মিনিটৰ বাবে সিজিব দিম পাঁচ মিনিট বুলি নকওঁ মই এনেই টাইমটো কৈ দিছোঁ হেৰি এতিয়া মই ব্ৰকলিখিনি ভালদৰে লৰাই ললোঁ আৰু ইয়াক মই সিজিব দিম এখন ঢাকন লগাই দিম সিজিবৰ বাবে ঢাকন লগাই মই গেছটো কমাই ৰাখিম আৰু মই এতিয়া এইখিনি ধুনীয়াকৈ লৰাই ল'ম ডিমকেইটা দি দিলোঁ আৰু আপোনালোকে এটা কথা মন কৰিব এই ৰেচিপিটোত অকণমান তেল সৰহকৈ লাগে তেতিয়াহে খাই ভাল লাগে তেল অলপ সৰহকৈ দিব আৰু এইফালে মোৰ বকলি ডিম ৰেডি হৈ গ'ল যিবিলাক ল'ৰা ছোৱালীক মাক দেউতাকে পাচলি খুৱাব নোৱাৰে তেওঁলোকৰ বাবে এইটো খুবেই উপযোগী ভিডিঅ' বুলি ভাবিছোঁ ৰেচিপি বুলি ভাবিছোঁ মই আৰু সেইবাবে শ্বেয়াৰ কৰি দিছোঁ আপোনালোকৰ লগত আৰু এইখিনি মোৰ ধুনীয়াকৈ হৈ গৈছে আৰু ইয়াতে মই এড কৰিম কেইখিলামান ধনিয়া পাত এয়া মই ইয়াতে এড কৰি দিছোঁ ধনিয়া পাত আৰু মোৰ হৈ গ'ল মই এতিয়া গেছটো অফ কৰি দিম এইফালে মোৰ এয়া বকলি আৰু দেখিছে ডিম ধুনীয়াকৈ ৰেডি হৈ গ'ল মোৰ চব্জি ৰেডি দেখিছে নহয় খুবেই সুন্দৰ খায়ো খুব টেষ্টি লাগে আপোনালোকে ট্ৰাই কৰিব বুলি মই আশা ৰাখিলোঁ আৰু মোৰ ভিডিঅ'টো যদি নতুন কোনোবাই চাই আছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকল ভিউৱাৰ্ছ আছে লাইক এটা কৰি দিব আৰু ইমানেই মোৰ ভিডিঅ'টো